আজুৰ কেদাৰ মন্দিৰত থকা শিৱকুণ্ডৰ যি মাছ আছিল সেই মাছৰ ব্যাপক হাৰত অস্বাভাৱিকভাৱে মৃত্যু হৈছে। আমি ইয়াৰ এবাৰ পৰিৱেশটো দেখুৱাইছোঁ যে হাজোৰ এইটো এটা মদনাচল পাহাৰৰ শিখৰত থকা শিৱ মন্দিৰৰ লগতে একেলগে আছে শিৱকুণ্ড এইটো পুখুৰী। আৰু এই পুখুৰীটো মাধৱ মন্দিৰৰ নিচিনাকৈ যে মাধৱ মন্দিৰত বৃহৎ বৃহৎ আকাৰৰ মাছ থাকে ব্যতিক্ৰম নহয় শিৱ কেদাৰ মন্দিৰত থকা শিৱকুণ্ডও। আৰু শিৱকুণ্ডতো বৃহৎ বৃহৎ আকাৰৰ মাছ আছে কিন্তু শেহতীয়াকৈ আজি পুৱাৰ ভাগত ব্যাপক হাৰত অস্বাভাৱিক হাৰত কেইবাটাও মাছৰ মৃত্যু ঘটিছে। কেৱল আজিয়েই নহয় বিগত দুই তিনিদিন ধৰি এনেদৰে শিৱকুণ্ডত অসংখ্য মাছৰ মৃত্যু ঘটিছে। বিশেষকৈ আমি ক'ব পাৰিম যে যি তথ্য জানিব পাৰিছোঁ যে এই শিৱকুণ্ডৰ পানী দূষিত হৈ পৰাৰ বাবেই এনেদৰে অস্বাভাৱিক হাৰত এই মাছসমূহৰ মৃত্যু ঘটিছে। আমি স্থানীয় লোক আছে বা এই মন্দিৰৰ লগত ইয়াতে জড়িত লোকৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিম যে এই মাছৰ মৃত্যুৰ কাৰণ আমি জানিবলৈ বিচাৰিম যে কি কাৰণত আৰু কেতিয়াৰ পৰা ইয়াৰ এই মাছসমূহৰ অস্বাভাৱিক হাৰত মৃত্যু হৈছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ। হয়, এই মাছটোৱে নহয়, ইয়াৰ পূৰ্বে মোটামুটি 15 দিনমান আগৰ পৰা এই শিৱকুণ্ড পুখুৰীটোৰ যিবিলাক হাঁহ চৰি আছিল ৰাজা অস্বাভাৱিকভাৱে মৰি আছিল। আৰু হঠাৎ আজি আমাৰ সতীৰ্থ এজন আহোঁতে যথেষ্ট পৰিমাণৰ মাছ ইয়াত মৰি থকা দেখা পালে। দেখা পাই ইয়াতে অকণমান হুলস্থুল লগালে, তাৰপিছত মেডিয়াক ফোন কৰিলে, এনেকুৱা কৰি হাই হাল্লা কৰাৰ পিছত মানে মাছটো তোলাৰ ব্যৱস্থা কৰিছিল। আৰু বৰ্তমান আপোনালোকৰ পৰিলক্ষিত হৈছে যে ইয়াতে যথেষ্ট পৰিমাণৰ মাছ মৰিছে আৰু যি দুই এটা আছে দেখিছে আপোনালোকে কিছু খাই পেলাই নোহোৱাই কৰিছে। অৰ্থাৎ পানীটো প্ৰদূষণ হোৱাৰ বাবে এই মাছবিলাকৰ নিধন হ'ব ধৰিছে। গতিকে এই পানীৰ ব্যৱস্থাটো মানে পানীটো কেনেকুৱা কৰি বিশুদ্ধ কৰিব পাৰি তাৰ ব্যৱস্থাটো মন্দিৰ পৰিচালনা কমিটিৰ উপৰিও ইয়াত আৰ্কিঅলজি ডিপাৰ্টমেণ্টে কাম কৰি আছে, তেওঁলোকেও কামটো কৰিব লাগে। দ্বিতীয়তে আৰ্কিঅলজি ডিপাৰ্টমেণ্টে ঠাই বহুত আগুৰি থৈ দিয়ে, কাম কৰিব নিদিয়ে কাকো। কিন্তু কথা হ'ল কি, তেওঁলোকে যিখিনি চাফ চিকুণ কৰিব লাগে সেইখিনি সীমিতভাৱে কৰে। আচ্ছা, পুৰাতত্ব বিভাগে যিখিনি চাফ চিকুণ কৰিব তেওঁলোকৰ দায়িত্ব সুচাৰুৰূপে পালন কৰা নাই, নিশ্চয় কৰা নাই। ইয়াতে মন্দিৰৰ পুখুৰীটোত তেওঁলোকে কাম চাম কৰিব ইচ্ছা নকৰে। তেওঁলোকে কেৱল চোতালখনত সাৰা পোচাটো কৰিব, চোতালখনত কিবা কাম কৰিব লাগে তাতে কৰিব, বাকী এই পুখুৰীটোত যদি কোনোবাই হাত দিব আহে তেওঁলোকৰ ফালৰ পৰা বাধা। অঁ চাওক, এয়া অভিযোগ যিহেতু হাজোৰ যিকেইটা মন্দিৰ আছে মন্দিৰকেইটা পুৰাতত্ব বিভাগৰ অধীনত চলি আছে আৰু মন্দিৰৰ যি চাফ চিকুণ হয় বা মন্দিৰৰ যি মেৰামতিৰ কাম হয় সকলো কাম পুৰাতত্ব বিভাগৰ দ্বাৰা ইয়াতে সমাপন হয়, কিন্তু পুৰাতত্ব বিভাগে এই ক্ষেত্ৰত গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। মন্দিৰ পৰিচালনা কমিটিৰ ইয়াৰে সদস্য আছে, আমি তেখেতসকলৰ সৈতে জানিব পাৰিম। কিন্তু তাৰ পূৰ্বে আমি আন এটি দৃশ্য দেখুৱাইছোঁ, এয়া মন্দিৰত থকা ৰাজা। এই শিৱকুণ্ডৰ বিষাক্ত পানী সেৱন কৰাৰ বাবেই এনেদৰে প্ৰতিদিনে ৰাজহাড়ৰো ব্যাপক হাৰত মৃত্যু হোৱা বুলি ইতিমধ্যে স্থানীয় ৰাইজে অৱগত কৰিছে। আৰু আমি এয়া বিশেষকৈ এই দৃশ্য দেখুৱাইছোঁ আমি আমাৰ ND24 দৰ্শকৰ জৰি আমাৰ স্ক্ৰীণত যে এনেদৰে এই ৰাজ হাঁহসমূহ মৃত্যুমুখত পৰিছে। মন্দিৰ পৰিচালনা কমিটি আছে যে দীৰ্ঘদিন ধৰি এটা সমস্যা যে মাধৱ মন্দিৰৰ পিছত কেদাৰ মন্দিৰৰ শিৱকুণ্ডটো এনেদৰে অস্বাভাৱিক হাৰত মাছৰ মৃত্যু ঘটিছে আৰু ব্যতিক্ৰম নহয়, আৰু কেদাৰ মন্দিৰৰ পানী সেৱন কৰি ৰাজ হাঁহৰো ব্যাপক হাৰত মৃত্যু হৈছে, কি ক'ব আপুনি? আচলতে মন্দিৰ কমিটি বুলি নহয়, মই এগৰাকী হাজলীয়া হিচাপে কওঁ যে হয়গ্ৰীৱ মাধৱৰ পুখুৰীতেই হওক বা কেদাৰেশ্বৰ মন্দিৰৰ পুখুৰীতেই হওক, য'ত মাছৰ মৃত্যু হয় কাছৰ মৃত্যু হয় সেইটো আমাৰ আচলতে দুখ লাগে। এইকাৰণে যে হাজোবাসীৰ বিশ্বত এটা নাম আছে যে হাজোবাসীয়ে এই মাছ কাছৰ প্ৰিজাৰ্ভেশ্যন কৰি ৰাখিছে, গতিকে তেনেকুৱা স্থলত এই মাছ কাছৰ অস্বাভাৱিক মৃত্যু হ'লে আমি দুখ পাওঁ। কিন্তু ঘটনাটো হ'ল এই পুখুৰীৰ যিটো আপোনালোকে দেখিছে যে ইয়াৰ পানীটো এই চৈত মাহত কমি যায়, পানী একেবাৰে নাইয়েই, হয়তো সেইকাৰণে কিবা পলিউশ্যন হৈছে নেকি। আমাৰ ফালৰ পৰা ইতিমধ্যে ফিছাৰী ডিপাৰ্টমেণ্টক দলে মহোদয়ে জনাইছে, গোটেই ফিছাৰী ডিপাৰ্টমেণ্ট আহি ইয়াৰ পানীটো পৰীক্ষা কৰিব, পৰীক্ষা কৰি ইয়াত কি পলিউশ্যন হৈছে নে হোৱা নাই, কি হৈছে, অক্সিজেন লেভেল কমি গৈছে নেকি, এইটো তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিব বা এক্সপাৰ্টক মাতি আনি তেওঁলোকে এইটো চাব। মন্দিৰ পৰিচালনা কমিটিৰ তৰফৰ পৰা ইতিমধ্যে অৱগত কৰা হৈছে। অঁ হয়, আমি অৱগত কৰাইছোঁ। আৰু ইয়াৰ লগত আৰু এটা কথা আছে যে যোৱাকালি আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টৰ অফিচাৰ কোনোবা আহিছিলে, তেওঁলোকে এই পুখুৰীটো চাফ চিকুণ কৰি ইয়াৰ পাথৰ যিবিলাক আছে ভাঙি জয়ী হৈ গৈছে, এইবিলাক মেৰামতি কৰোঁ বুলি কৈছে, গতিকে তেওঁলোকে কেতিয়া কৰে আমি নাজানো। ইয়াৰে পানী দূষিত হৈ পৰাৰ বাবেই এনেদৰে এই মাছসমূহৰ অস্বাভাৱিক মৃত্যু হোৱা বুলি আপুনি ভাবে নেকি? অঁ, অলপ সম্ভাৱনা আছে, কাৰণ পানীৰ যিটো ৰং দেখিছোঁ এই ৰংটো আমি বেয়া ধৰণৰ ৰং দেখিছোঁ, কাৰণ পানী পৰিষ্কাৰ হৈ থাকিলে মাছটো কেতিয়াও নমৰে। পানীটো অকণমান অস্বাভাৱিক হৈছে আৰু ইয়াত কি কাৰণত হৈছে কিন্তু মই হয়তো ক'ব নোৱাৰিম, কিন্তু এক্সপাৰ্ট আমি লৈ আহিম।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।